নমস্কার, এছামিজ জিকিলাই চেনেললৈ স্বাগতম জানাইছো। বন্ধু বান্ধৱীসকল, আগন্তুক এডিআরই 2.0 গ্ৰেড 3 and 4 এক্সামৰ কাৰণে আজি গুৰুত্বপূৰ্ণ ভাৰতৰ ৰাজনীতি বিজ্ঞানৰ ওপৰত এটি নতুন ভিডিঅ' লৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতত হিন্দীৰ পিছতে সৰ্বাধিক কথিত ভাষাটো কি? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, তেলেগু। ভাৰতত হিন্দীৰ পিছতে সৰ্বাধিক কথিত ভাষাটো হ'ল তেলেগু ভাষা। নেক্সট কুৱেশ্যনটো লৈছোঁ, ভাৰতৰ সাধাৰণ নিৰ্বাচন পোনপ্ৰথমে কোন চনত অনুষ্ঠিত হৈছিল? উত্তৰ অপশ্যন ক, 1952 চনত। 1952 চনত ভাৰতত সাধাৰণ নিৰ্বাচন পোনপ্ৰথমে হৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, লোকসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, 552 জন। লোকসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা হ'ল 552 জন। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, ভাৰতবৰ্ষৰ মহান্যায়বাদীক কোনে নিযুক্তি দিয়ে? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, ৰাষ্ট্ৰপতি। ভাৰতৰ মহান্যায়বাদীক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। নেক্সট কুৱেশ্যন, কেবিনেট মন্ত্ৰী পৰিষদ সমূহীয়াকৈ কাৰ ওচৰত দায়ী? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, লোকসভাৰ। কেবিনেট মন্ত্ৰী পৰিষদ সমূহীয়াকৈ লোকসভাৰ ওচৰত দায়ী। নেক্সট কুৱেশ্যন, চৰকাৰী গোপনীয়তা আইন নিম্নলিখিত কিমান চনত গৃহীত হৈছিল? উত্তৰ অপশ্যন গ, 1923 চনত। চৰকাৰী গোপনীয়তা আইন 1923 চনত গৃহীত হৈছিল। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনটো সমিতিয়ে কেন্দ্ৰীয় সতৰ্কতা আয়োগ গঠনৰ পৰামৰ্শ দিছিল? উত্তৰ অপশ্যন ক, কে হান্থানম সমিতিয়ে। কে হান্থানম সমিতিয়ে কেন্দ্ৰীয় সতৰ্কতা আয়োগ গঠনৰ পৰামৰ্শ দিছিল। নেক্সট কুৱেশ্যন, কেন্দ্ৰীয় তথ্য আয়োগ নিম্নলিখিত কোনটো আইনৰ অধীনত স্থাপন কৰিছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, তথ্য জনাৰ অধিকাৰ আইন 2005। কেন্দ্ৰীয় তথ্য আয়োগ তথ্য জনাৰ অধিকাৰ আইন 2005ৰ অধীনত স্থাপন কৰিছিল। পৰৱৰ্তী প্ৰশ্নটো হ'ল, আমাৰ সংবিধানৰ নিম্নলিখিত কোনটো অনুচ্ছেদত অস্পৃশ্যতা বৰ্জনৰ বিষয়ে উল্লেখ আছে? উত্তৰ অপশ্যন ক, 17 নং অনুচ্ছেদত। আমাৰ সংবিধানৰ 17 নং অনুচ্ছেদত অস্পৃশ্যতা বৰ্জনৰ বিষয়ে উল্লেখ কৰা আছে। নেক্সট কুৱেশ্যন, ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰিছিল? উত্তৰ অপশ্যন ক, 1947 চনত। 1947 চনৰ 15 আগষ্টত ভাৰতে স্বাধীনতা লাভ কৰিছিল। নেক্সট কুৱেশ্যন, ভাৰতক স্বাধীন কৰাৰ ক্ষেত্ৰত কোনজন মহাপুৰুষে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন গ, মহাত্মা গান্ধী। ভাৰতক স্বাধীন কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। নেক্সট কুৱেশ্যন, কোন চনৰ কোন তাৰিখে ভাৰতীয় সংবিধানখনক ৰাইজৰ মাজলৈ আগবঢ়াই দিয়া হৈছিল? উত্তৰ অপশ্যন ক, 1950 চনৰ 26 জানুৱাৰী তাৰিখে। 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতীয় সংবিধানখনক ৰাইজৰ মাজলৈ আগবঢ়াই দিয়া হৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, জৱাহৰলাল নেহৰু। স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু। নেক্সট কুৱেশ্যন, ভাৰতৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, প্ৰতিভা দেৱী সিং পাটিল। ভাৰতৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি আছিল প্ৰতিভা দেৱী সিং পাটিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, ৰাজনীতি শব্দটোৰ ইংৰাজী প্ৰতিশব্দ কি?
ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক পলিটিকেল। ৰাজনীতি শব্দটোৰ ইংৰাজী প্ৰতিশব্দ হ'ল পলিটিকেল। নেক্সট কুৱেশ্যনটো লৈছোঁ, তলৰ কোনখন দেশৰ লগত আমাৰ দেশৰ ৰাজনৈতিক সম্পৰ্ক বেয়া? উত্তৰ অপশ্যন গ পাকিস্তান। পাকিস্তান দেশৰ লগত আমাৰ দেশৰ ৰাজনৈতিক সম্পৰ্ক বেয়া। নেক্সট কুৱেশ্যনটো লৈছোঁ, স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক ৰাজেন্দ্ৰ প্ৰসাদ। স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। নেক্সট কুৱেশ্যন, ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰ অপশ্যন ক ইন্দিৰা গান্ধী। ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী আছিল ইন্দিৰা গান্ধী। নেক্সট কুৱেশ্যন, পিটছ ইণ্ডিয়া আইন নিম্নলিখিত কিমান চনত গৃহীত হৈছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ 1784 চনত। 1784 চনত পিটছ ইণ্ডিয়া আইন গৃহীত হৈছিল। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, আমাৰ সংবিধানৰ নিম্নলিখিত কোনটো অনুচ্ছেদত ধৰ্মীয় বিষয়বোৰ পৰিচালনা কৰাৰ স্বাধীনতাৰ বিষয়ে উল্লেখ আছে? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ 26 নং অনুচ্ছেদত। আমাৰ সংবিধানৰ 26 নং অনুচ্ছেদত ধৰ্মীয় বিষয়বোৰ পৰিচালনা কৰাৰ স্বাধীনতাৰ বিষয়ে উল্লেখ কৰা আছে। নেক্সট কুৱেশ্যনটো লৈছোঁ, আমাৰ ভাৰতৰ সংবিধানৰ সংশোধনৰ প্ৰক্ৰিয়াৰ ধাৰণাটো নিম্নলিখিত কোনখন দেশৰ পৰা লোৱা হৈছে? ইয়াত দিয়া আছে আমেৰিকাৰ পৰা, চীনৰ পৰা, দক্ষিণ আফ্ৰিকাৰ পৰা, নেপালৰ পৰা। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন ক দক্ষিণ আফ্ৰিকাৰ পৰা। আমাৰ ভাৰতৰ সংবিধানৰ সংশোধনৰ প্ৰক্ৰিয়াৰ ধাৰণাটো দক্ষিণ আফ্ৰিকাৰ পৰা লোৱা হৈছে। নেক্সট কুৱেশ্যন, বৰ্তমান আমাৰ ভাৰতৰ মুখ্য তথ্য আয়ুক্ত হৈছে অনুবৰ্ধন ৰাণা, দিলীপ কুমাৰ দাস, অনন্ত বৰুৱা, যশবৰ্ধন কুমাৰ সিনহা। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন খ যশবৰ্ধন কুমাৰ সিনহা। বৰ্তমান আমাৰ ভাৰতৰ মুখ্য তথ্য আয়ুক্ত হ'ল যশবৰ্ধন কুমাৰ সিনহা। লাষ্ট কুৱেশ্যন, ভাৰতবৰ্ষৰ সৰ্বপ্ৰথম ৰাজনৈতিক দল ডি এম কে, জনতা দল, ভাৰতীয় জাতীয় কংগ্ৰেছ, ক্ৰান্তি দল। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন ক ভাৰতীয় জাতীয় কংগ্ৰেছ। ভাৰতবৰ্ষৰ সৰ্বপ্ৰথম ৰাজনৈতিক দলটো হ'ল ভাৰতীয় জাতীয় কংগ্ৰেছ। প্লিজ ভিডিঅ'টোৰ পৰা যদি উপকৃত হোৱা বুলি ভাবে তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে আমাৰ চেনেললৈ যদি নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ যেন নাপাহৰে।